ও প্রেম হেনু ঈশ্বর দান দুখনি হিয়ার অভিমান নমস্কাৰ, মই স্বৰাজ দাস। আমাৰ সকলোকে মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এটা নতুন ইউটিউব চেনেল সপলো ডিজিটেল, য'ত আপোনালোকে মোৰ ন পুৰণি গীত তথা আহিবলগীয়া সকলোখিনি গীত আৰু অসমীয়া নতুন নতুন সকলোখিনি গীত উপভোগ কৰিবলৈ পাব। গতিকে এই ইউটিউব চেনেলটো সপলো ডিজিটেল আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। থেংক ইউ।